हेलो फ्रेंड्स दर्शक आको एबार मोर चेनेललै आपनालोकक स्वागतम जनाइछो आरो आजि आपनालोकलै लै आहिछो मोर सफ्ट स्पंजी रसगुल्लार रेसिपी बनाबोलै एकेबारे सहज गतिके पलम नकरि आहकसुन आमी भिडिओटो आरम्भ करू। एया मोय एक लिटार गाखी गरम होबोलै दिसु आरो ताते एक चामुच भिनेगार दिलु आरो दि हेतारे मोय एनेदरे लराय आसु। एया साउक एनेदरे हेतारे लराय थाकुते गाखीखिनि फाटि तारपरा सानाटो पुरा सेपारेट होइ गयसे सम्पूर्णके उलाय आहिसे सानाटो साउक आपनालोके। एतिया मोय ए सानाखिनि इयारपरा सेपारेट करि आतराय लम आरो भालके इयार पानीटो टुकि लम। एया मोय उठाय राखिलु। एतिया मोय हे उठाय रखा सानाखिनि काही एखनत लय खूब भालके एनेदरे मुठिम जाते खूब एटा सफ्ट डो होय, कारण एटु सफ्ट होले हे रसगुल्ला किटा सफ्ट होबो। या साउक एनेदरे पे आधा घंटा मान आपनालोके मुठि लबो। या मोर होय गल। एतिया मय इयार पर अलप अलपके लम आरो एकोटा बल बनाम। बल केटा खूब बेसी डांगर करিব না লাগে, একেবারে সৰু হ'ব নালাগে। এটা ষ্টেণ্ডাৰ্ড চাইজৰ বল বনালে হৈ যাব, যিহেতু পিছত ফুলি যাব সেইবাবে। এয়া চাওক এনেদৰে মই গোটেইকেইটা বল বনাই ল'লোঁ। এতিয়া মই এখন কেৰাহী ল'লোঁ আৰু তাতে 2 কাপ পানী দিছোঁ আৰু গেছটো অন কৰি দিছোঁ, যিহেতু চুগাৰ চিৰাপ বনাব লাগিব। এতিয়া মই তাতে 2 কাপ চেনিও দিলোঁ আৰু দি এইখিনি মই গলিবলৈ দিম। 2টা ইলাচিও থেতালি তাতে দি দিম। এয়া ইলাচি 2টা দি দিলোঁ যাতে তাৰপৰা এটা খুব ধুনীয়া স্মেল আহে সেইবাবে। আৰু এয়া মই হেতাৰে লৰাই দিছোঁ যাতে চেনিখিনি ধুনীয়াকৈ পানীত গলি যায়। এয়া চাওক আপোনালোকে এনেদৰে লাহে লাহে চেনিখিনি লৰাই দিব আৰু চেনিখিনি গলি এয়া পানী উতলিবলৈ আৰম্ভ কৰিছে। আৰু যেতিয়াই চেনিখিনি গলি পানী উতলিবলৈ আৰম্ভ কৰিব তেতিয়াই আপোনালোকেও বনাই থোৱা বলকেইটা দি দিব। এয়া মই বনাই ৰখা বলকেইটা উতলি থকাত পানীত দি দিলোঁ আৰু দি প্ৰায় আধা ঘণ্টামান সময় এইখিনি এই চুগাৰ চিৰাপত আমি বলখিনি সিজাব লাগিব। এয়া চাওক আপোনালোকে ফুলি ফুলি আহিছে ধুনীয়াকৈ আৰু ওপৰলৈ উঠি আহিছে। ৰসগোল্লাকেইটাৰ ভিতৰলৈ চেনি পানীখিনি সোমাই গৈছে সেইবাবে এনেদৰে ৰসগোল্লাকেইটা ফুলি আহিছে। চাওকচোন একেবাৰে সহজ নহয়নে বাৰু বনাবলৈ। আপোনালোকেও এনেদৰে ঘৰতে বনাই ৰসগোল্লাৰ সোৱাদ লওক, কিয়নো এতিয়া বাহিৰত যোৱাটো বা বাহিৰত খোৱাটো উচিত নহয়, নহয়নে বাৰু? আপোনালোকে যদি মোৰ এই ভিডিঅ'টো চাই ভাল পালে নিশ্চয় লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাব। আৰু যিসকল দৰ্শকে এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব। আজিলৈ আহোঁ পুনৰ এনেধৰণৰ সহজ সহজ আৰু ভাল ভাল ৰেচিপি লৈ আকৌ আহিম।